এবাৰ মন কি বাতত নরেন্দ্র মোদী ডাঙরিয়া এবার আমার লগতো কথা পাতকছত কোন রাজ্যর পড়াই চব্বিশত মোদী গরমনক কোনো রাজনৈতিকভাবে সজাগ ব্যক্তিয়ে কেতিয়াও তেওঁ সমর্থন নকৰে। বিত্তমন্ত্রী নির্মলা সীতারমনের হাজবেন্ড তেখেতে বারে বারে কৈ আছে কোভিডের লগতো ফেল হৈছে তেওঁ। তারপর কইলে ইমান অর্থনৈতিকভাবে বিধ্বস্ত এখন দুখিয়া রাষ্ট্রের প্রধানমন্ত্রীজনে তেওঁ নিজের বিলাসী জীবন যাপন করার কারণে এখন 7,000-8,600 কোটি টকা তেওঁ প্রধানমন্ত্রী এটাকৈ প্রেস মিট তেওঁ আজিলৈকে এটেন্ড করার সাহস যোগাব নোৱাৰিলে। নমস্কার, মোদী সরকার 7 বছর হল, খবর কাগজ, টিভি, এডভার্টাইজমেন্ট সকলোতে পাইছো 7 বছৰত মোদী সরকারে যিমান সাফল্যতা অর্জন করেছে স্বাধীনতার পিছত কোনেও যেন করা নাই, মন কি বাতত যাকালি কৈছে। এই মন কি বাতটো শুনি শুনি মানে নিজের একটা হাস্যকর হয়েছে। এতিয়া মাঝে মাঝে শুনবলে পাইছো ফেসবুক, হোয়াটসঅ্যাপ, টুইটার এইবিল সব বন্ধ হব, 24 নির্বাচন আহিছে, মোদী সরকারে ভালকে গম পাইছে যে সোশ্যাল মিডিয়াত বিধ্বস্ত হয়েছে। কিন্তু তথাপিও এটা কথা কব লাগবে, বাকি যাক রাজ্য নির্বাচন হয়েছে রাইজে বুঝি পাইছে, রাজনৈতিকভাবে সজাগ হয়েছে। যদিও এবার সরকার বিজেপি সরকার হয়েছে কিন্তু যথেষ্ট সংখ্যক ভোট বিজেপি বিরোধী রাইজে কিন্তু দিছে, গতি এই আমি রাইজক কিন্তু মানি লাগবে যে এটিও গরিষ্ঠ সংখ্যক, যদিও ভোটত মানে জয়ী হয়েছে তথাপি গরিষ্ঠ সংখ্যক লোক কিন্তু এটিও কিন্তু বিজেপি বিরোধিতাত আছে। কব বিচাৰিছে যে 7 বছর দেশত যিমান কাম হয়েছে আগতে হওয়া নাছিল। এক্স্যাক্টলি যেটা গুজরাটের প্রায় চিফ মিনিষ্টার হয়ে আসে তেতিয়া সেইখান জিএসটিক নস্যাত করেছিল, তারপর আহি জিএসটি কিমানবার শুধরণি করবলে গোটে মজলিয়া সরপরা আদি করে গোটেই বিজনেসমেন সকল যখন আছে কিমান বিধ্বস্ত করেছে। এক্স্যাক্টলি 7 বছর কোনো সরকারের দিনত এনেকে সাধারণ রাইজ বা সাধারণ উদ্যোগী সাধারণ ব্যবসায়ী কেতিয়াও ক্ষতিগ্রস্ত হবলগা হওয়া নাছিল। দ্বিতীয় কথাটো হৈছে যে তেওঁলোকে কৈছে যে 7 বছর এনেকুৱা কেতিয়াও হোৱা নাছিল। এক্স্যাক্টলি 7 বছর এনেকুৱা কেতিয়াও হোৱা নাছিল। ৰোজগাৰ নাই, বেৰোজগাৰী ভৰি পৰিছে, অৰ্থনৈতিক বিধ্বস্ত হৈছে, পেট্রোল ডিজেল মূল্যৰ দাম মকে আদি কৰি অত্যাৱশ্যকীয় সামগ্ৰী আকাশলংঘী মূল্যবৃদ্ধি হৈছে। গতিকে এনেকুৱা যিবিলাক কাম হৈছে কৃষকৰ, কৃষকক তেওঁলোকে কৈছে যে 12 বাৰ তেওঁ কৃষকৰ লগত কথা পাতিছোঁ বুলি কৈছে। এক্স্যাক্টলি 12 বাৰ কথা পাতিছে, কিন্তু পাতি লৈ তেওঁ বাৰাণসীত কি কৈছে যে 12 বাৰ কথা পতাৰ পিছতো তেওঁ কিন্তু কৃষক আইনৰ যিটো 3খন আইন, যিখন কলা আইন বুলি কৃষকে আজিও দিল্লীত কৃষকে যিটো মানে আন্দোলন করে আছে সেইটো কিন্তু তেওঁ সমর্থন দিয়া নাই। গতিকে এনেকুৱা কেতিয়াও হোৱা নাছিল। নরেন্দ্র মোদী সরকারে কৈছিলে তেওঁ কি কৈছিলে কলাধনবিলাক তেওঁ নাইকিয়া করব। নরেন্দ্র মোদী সরকারে কৈছিলে 15 লাখকৈ টকা সোমাব, 2 কোটিকে চাকরি হব, স্মার্ট সিটির কথা কৈছিলে, আদর্শ গ্রাম প্রত্যেকজন তেওঁলোকৰ এমপিৰ জৰিয়তে আদর্শ গ্রাম প্রতিষ্ঠা করার কথা হৈছিলে। মই রাইজক বিনম্রভাবে এটা কথা কৈছো, এইখিন কোভিডৰ সময়, কোভিডত সরকারক আমার জনসাধারণে যথেষ্টভাবে সমর্থন জানাইছে, সহযোগ করেছে, যেনেকে কৈছে লকডাউনত সকলো ব্যবসায় বাণিজ্য সরপরা ডাঙরলকে সকলোবোৰ বিধ্বস্ত হৈ যোৱাৰ পিছতো সকলো ঘরতে সোমাই সরকারের লগত সহযোগিতা করেছে, যাতে কোভিডৰ এই সময়টোত যাতে সরকারখনক মানুহে হেল্পিং হ্যান্ড, ল্যান্ড ইয়র হ্যান্ড, মানে সরকারক লগত সকলোৱে নিজৰ নিজৰ হাতটো সহযোগিতা কৰিছে। কিন্তু তেওঁ খুব ফিতাহি মারি খুব, এতিয়া কথা কবলে ভয়, এতিয়া গণতন্ত্র লোকতন্ত্র এই কথাবিলাক নাই, এতিয়া কথা কলে পুলিশ পহায় পঠায়, আমাক বাৰু ইডি ইনকাম ট্যাক্স লগাবলগীয়া নাই, আমি সৰু সৰু মানুহ, কিন্তু পুলিশ চুলিশ ভৰাই মানুহবিলাকক দেখিছে। এতিয়া মোদী সরকারের এগেইনষ্টে গলে ৰাতি পুলিশ আহি যায়, আহি গৈ থানাত লৈ যায়, লৈ গৈ পেলাই কয় যে এনেকুৱা কথা নকব, এনেকুৱা নকৰিব। গতিকে এতিয়া এনেকুৱা এটা বাকরুদ্ধ অৱস্থালৈ লৈ গৈছে, অতি অত্যন্ত দুর্ভাগ্যজনক কথা। সেইকাৰণে মই মাননীয় নরেন্দ্র মোদী ডাঙরিয়াক, তেওঁ যিবিলাক ইয়াতে ষ্টাফ আছে তেওঁলোকেতো ক'ৰবাত সেই জকাই চুকৰ মহিলাকো লগত লৈ মন কি বাতত কথা পাতে, গতিকে মই মাননীয় অসমৰ মুখ্যমন্ত্রী মহোদয়ৰ জৰিয়তে এটা কথা কব বিচাৰিছোঁ, এবাৰ মন কি বাতত নরেন্দ্র মোদী ডাঙরিয়া এবাৰ আমাৰ লগতো কথা পাতকচোন, আমাৰ মনৰ কথাবিলাক কম, তেওঁৰ মনৰ কথা কিমান শুনিম। তেওঁ আজি 7 বছৰত যিজন প্রধানমন্ত্রীয়ে এটাকৈ প্রেছ মিট তেওঁ আজিলৈকে এটেণ্ড কৰাৰ সাহস যোগাব নোৱাৰিলে, গতিকে অত্যন্ত দুর্ভাগ্যজনক কথা। তেওঁ কৈ আছিলে আগতে যেতিয়া তেওঁ গুজরাটৰ যেতিয়া চিফ মিনিষ্টাৰ হৈ আছিলে কংগ্ৰেছ চৰকাৰক তেতিয়া কৈ আছে যে ৰুপিয়া গিৰ ৰহা হে, ৰুপিয়া গিৰ ৰহা হে, ৰুপিয়াটো কংগ্ৰেছ চৰকাৰৰ দিনত ৰুপিয়া যেতিয়া গিৰ ৰহা হে বুলি কৈ আছিলে, এতিয়াতো গিৰ ৰহা হেতো কথা নাই, বিধ্বস্ত, এতিয়া বিধ্বস্ত। যিবিলাক আগশাৰীৰ শিক্ষা অনুষ্ঠান আছে IMM, JNU, IIT এইবিলাকক লৈ তেওঁ কেনেকুৱা ধৰণৰ, তাৰ যদি যিবিলাক ষ্টুডেণ্ট আদিয়ে যদি অলপ ধৰ এইবিলাক কথাত যদি মাত মাতে তেতিয়াহ'লে সেই সন্মানীয় ছাত্র ছাত্রীসকলের উপর কেনেকা ধরনের অত্যাচার চলবলগিয়া হয়েছে আপনাদের নিজেই দেখিছে। আমার এই কা আন্দোলনের মই দেবাঙ্গনা আজিও কেনেকে হয়ে আছে, কিমান ভিন্ডিক্টিভ এই সরকারখন। গতিকে এটা কথা খুব ভালকে কৈছে যে এইখন সরকারের নিচিনাকে স্বাধীনতার পিছত কোনেও সফলতা লোক পড়া নাই। এক্স্যাক্টলি সফলতা এইটো লৈছে যে জনস্বার্থর কল্যাণ বিরোধী কিছুমান কাম করেছে। এটা কাম করেছে, যেটা প্রধানমন্ত্রী হল বিদেশ খুব ভ্রমণ করলে, হাউডি মোদী, কিবা মোদী, এইবিলাক খুব মানে এটা TRP আনিবর কারণে বহুত চেষ্টা করলে, আৰু তাৰপিছত তেওঁ এটা কাম কৰিলে, ইমান দুৰ্ভিক্ষৰ দিনত GDP বা অৰ্থনীতি বিধ্বস্ত হৈ যোৱাৰ পিছত, এইবিলাক মই কোৱা কথা নহয়, তেখেতৰে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমনৰ হাজবেণ্ড তেখেতে বাৰে বাৰে কৈ আছে, কোভিডৰ লগতো ফেইল হৈছে তেওঁ। তাৰপিছত তেওঁলোকে কৰিলে ইমান অৰ্থনৈতিকভাৱে বিধ্বস্ত এখন দুখীয়া ৰাষ্ট্ৰৰ প্ৰধানমন্ত্ৰীজনে তেওঁ নিজৰ বিলাসী জীৱন যাপন কৰিবৰ কাৰণে এখন 7,000-8,600 কোটি টকীয়া তেওঁ ফ্লাইট কিনি আনিলে। তারপর ইমান ধুনিয়াকে একটা পার্লামেন্ট হাউস থাকার পিছতো, তারপর 900 কোটি টাকা দিয়ে একটা নতুন একটা মানে নামত একটা ভবন বনোয়ার ব্যবস্থা করলে, 3,000 কোটি টাকা খরচ করে পেলে একেবারে মূর্তি বনালে,
গতিকে এই কথাবিলাক সঁচাকেই তেওঁ যে এখন দৰিদ্ৰ দেশৰ ৰজাই তললৈ চাই খোজ নাকাঢ়ি আগ তেওঁ মানে ওপৰলৈ চাই খোজকাঢ়ি নিজৰ নাম আৰু নিজৰ ব্ৰেণ্ডিং কৰিবলৈ গৈ কি যে পৰা নাই, তেওঁ ৰাজহুৱা সম্পদবিলাক এটা এটাকৈ নস্বাত কৰিলে 7 বছৰত। এই কথাবিলাক ক'ব লাগিব। ৰাইজে এইটো কথা ক'লে নহ'ব যে এওঁলোকে এইখিনি সময়ত কোভিডৰ সময়ত ৰাজনীতি কৰিছে। কোভিডৰ সময়ত আমি ৰাজনীতি কৰা নাই। প্ৰধানমন্ত্ৰীগৰাকীয়ে কালি নিজেই নিজৰ বাহবাহ লৈছে। তেওঁ BSNL খতম হ'ল, MTNL খতম হ'ল, অইল গেছ যিমানবোৰ আছিলে গোটেইবিলাক আপোনাৰ প্ৰাইভেটাইজেশ্যন হ'ল। ৰাজহুৱা সম্পত্তি, মই অসমৰ কথাটো নকওঁৱেই, অসমৰ কথা ক'বলৈ আমাৰ তেনেকৈ দিল্লীত গৈ পেলাই চবেই আঁঠু লয়। গতিকে আত্মসমৰ্পণ কৰা নেতাসকলৰ প্ৰতি অত্যন্ত দুৰ্ভাগ্যজনক কথা। জাতি মাটিৰ কথা কৈ পেলাই এওঁলোকে জাতি মাটি গোটেইখিনি দিল্লীত বন্ধ কৰি দি কেৱল মাত্ৰ নিজৰ চকীখন ৰখাৰ স্বাৰ্থত যিবিলাক জাতীয়তাবাদী নেতাই হওক আমাৰ নেতাবিলাকেই হওক, গতিকে তেওঁলোকে যিটো আত্মসমৰ্পণ দিল্লীত কৰিলে, আৰু মই নকওঁ অসমৰ কথা, মই আজি তাৰিখত নকওঁ, কিন্তু মই এটা কথা কৈছোঁ, তেওঁ আত্মনিৰ্ভৰ ভাৰতৰ কথা কৈছে। আত্মনিৰ্ভৰ ভাৰতত আজি তাৰিখত যিটো অৱস্থা যুৱ প্ৰজন্মৰ, আজি তাৰিখত চাকৰি নাই যুৱ প্ৰজন্মৰ হাতত। বিজনেছ কৰিবৰ কাৰণে কোনো তেনেকুৱা এটা, আগতে এনেকুৱা সময় এটা আছিলে মানুহৰ হাতত এটা পইচাৰ, টকা পইচাৰ এটা ফ্ল' আছিলে, এজন ব্যৱসায়ী আন এজন ব্যৱসায়ীক সহায় কৰাৰ এটা ব্যৱস্থা আছিলে। আজি তাৰিখত সকলো বিধ্বস্ত। শেহতীয়াকৈ ক'ভিডৰ সময়ত তেওঁ কেৱল মাত্ৰ বাহ লোৱাৰ যিটো ৰাজনীতি, আজি বাংলাদেশৰ GDP আমাতকৈ ভাল। আজি তাৰিখত বাংলাদেশৰ পৰা আৰু অসমলৈ কাম কৰিবলৈ কাম বিচাৰি আৰু বাংলাদেশৰ পৰা লেবাৰ ইয়ালৈ নাহে, অসমৰ পৰা বাংলাদেশত কাম বিচাৰি যাবলগীয়া অৱস্থালৈ গুচি গ'ল। পাকিস্তানে আমাক সহায় কৰিবলগীয়া অৱস্থালৈ আমি আহি গ'লোঁ। আজি তাৰিখত ক'ভিডৰ সময়ত পাকিস্তানে ইণ্ডিয়াক সহায় কৰিবলগীয়া পজিশ্যনত ইণ্ডিয়া আহি গ'ল। তাতকৈ দুৰ্ভাগ্যজনক কথা একো নাই। গতিকে ৰাইজ ৰাজনৈতিকভাৱে সজাগ হওক। এইখন কেৱল তেওঁলোকে উন্নয়ন আৰু অৰ্থনৈতিক ৰাজহাড়ডাল তেওঁলোকে টচ নচ কৰি কেৱল আৰু হিন্দু আৰু মুছলমানৰ ৰাজনীতি কৰি হিন্দু ৰাষ্ট্ৰ প্ৰতিষ্ঠা কৰিব গৈ হিন্দু সভ্যতাটোকে তেওঁলোকে যিটো ভুলি লণ্ঠিত কৰিছে, এইবোৰ আমি এই সময়তে মাত মাতিব লাগিব। গতিকে তেওঁলোকে 24ত নিৰ্বাচন আহি আছে। এই 24ৰ নিৰ্বাচনৰ কাৰণে মই আপোনালোকক ডাঠি ক'ব পাৰোঁ, ভাৰতবৰ্ষৰ কোনোখন ৰাজ্যৰ পৰাই 24ত মোদী গৰমনক কোনো ৰাজনৈতিকভাৱে সজাগ ব্যক্তিয়ে কেতিয়াও তেওঁক সমৰ্থন নকৰে। হয়, এজন মানুহে ভাৰতক বচাব পাৰিব, সেইজন মানুহে ভাৰতক বচাব পাৰিব তেওঁ নৰেন্দ্ৰ মোদী। তেওঁ যদি অতি শীঘ্ৰে তেওঁ ইস্তফা দিয়ে তেতিয়াই ভাৰতখন বাচিব। আৰু এনেকুৱা প্ৰধানমন্ত্ৰী এজন যদি থাকে, দেশৰ প্ৰধানমন্ত্ৰী, তেওঁ ক'ভিডৰ সময়ত তেওঁ কান্দিছে। আমি চাণক্যটো পঢ়িছোঁ, মহাভাৰততো পঢ়িছোঁ, বিভিন্ন আমি গ্ৰন্থত পঢ়িছোঁ, ৰজা কেতিয়াও, ৰাজ্য যেতিয়া দুৰ্বল হয় ৰজা সদায় সবলভাৱে থাকে, ৰজাই কেতিয়াও চকু পানী নুতুলে। তেওঁৰ সেইজন যিজন ৰজাই দুৰ্ভিক্ষৰ সময়ত প্ৰজাক তেওঁ মনত শক্তি দিব নোৱাৰে, কান্দি পেলাই তেওঁ মানে মানুহৰ পৰা আবেগ সৃষ্টি কৰিব, আবেগৰ মানে যিটো তেওঁ হেৰি ল'ব বিচাৰে, সেইটো হৈছে দুৰ্বল ৰজা। দুৰ্বল ৰজাৰ হাতত কোনো কাৰণেই কেতিয়াও ভাৰতবৰ্ষ ছেফ নহয়। গতিকে মই ৰাইজক ৰাজনৈতিকভাৱে সজাগ হ'ব কথা কৈছোঁ। আমি ৰাজনৈতিক ব্যক্তি, এইখিনি সময়ত আমি ক'ব লাগিব। এইখিনি সময়ত যদি আমি নকওঁ এই কথাবিলাক, তেওঁ মন কী বাত কৈ আছে। মই সেইকাৰণে পুনৰবাৰ BJP সভাপতিকো কৈছোঁ, মাননীয় মুখ্যমন্ত্ৰী মহোদয়কো কৈছোঁ, আপোনালোকে ধেমাজিত, আপোনালোকে শিলচৰত দুখীয়া গাঁৱৰ মহিলাসকলক আপোনালোকে অফিচাৰ পঠাই পেলাই কানেক্ট কৰি দিয়ে। তেওঁ কয় আৰে বেহেনজি ভাইঅ'ৰ বেহেনো কেছে, এইবাৰ মই কৈছোঁ, এইবাৰ মীৰা বৰঠাকুৰক কানেক্ট কৰাই দিয়ক। মই ক'ম মন কী বাত, অসমৰ ৰাইজৰ মন কী বাত ক'ম যে যিখন ৰাজ্যৰ 95 লাখ মানুহক, মহিলাক আপোনালোকে হিতাধিকাৰী বনাই দিলে, সেইখন ৰাইজৰ 95 লাখ স্বাভিমানী মহিলাক আপোনালোকে ভিক্ষাৰী বনাই দিলে। আমাৰ মন কী বাত শুনক আপুনি। এটা সময়ত আপোনালোকে MGM NREGA কংগ্ৰেছক আপোনালোকে কি কৰিছিলে, মানুহে কৈছিলে যে এইখন এখন বিফল আঁচনি, কিন্তু আজিও কিন্তু এই NREGA আঁচনিৰ জৰিয়তে গাঁৱৰ মানুহে কিন্তু এতিয়াও কাম কৰি আছে। গতিকে মই এটা কথাই আপোনালোকক ক'ব বিচাৰিছোঁ, আপোনাৰ প্ৰত্যেকটো 7 বছৰীয়া কাৰ্যকালৰ প্ৰত্যেকটো কথাই কৈ হৈছে, ফেচবুক লাইভত ইমান কম সময়ত শেষ কৰিব নোৱাৰিম। GST, ডিমনিটাইজেশ্যন, বাকী আপোনালোকৰ প্ৰাইভেটাইজেশ্যন, গোটেইবিলাক কথাই আপোনালোকৰ মানে এটা মানে কিবা ধোঁৱাচাঙত পৰিণত হ'ল। আৰুতো বাকীটো অসমৰ কথা নকৈ মাজুলী হাইৱে এক্সপ্ৰেছ বা টুইন টাৱাৰ, এডভান্টেজ আছাম, এই কথাবিলাক ৰাইজে পাহৰিছেনে মনত আছে মই ক'ব নোৱাৰোঁ। এডভান্টেজ আছামৰ নামত কিমান এডভান্টেজ হ'ল, জিঅ'য়ে গোটেই ল'ৰা ছোৱালীবিলাকক জিঅ' কানেক্ট কৰায়, BSNL খতম কৰে, MTNL খতম কৰায়, আমাৰ পৰা পইচাবিলাক লৈ গ'ল, সেইটোৱে এডভান্টেজ আছাম হ'ল। বাকী আৰু কথা বেছি আজি নকওঁ, মই এটা কথাই ৰাইজক ক'ব বিচাৰিছোঁ, পেট্ৰল ডিজেলৰ দাম যিটো বৃদ্ধি হ'ল, মূল্য বৃদ্ধি যিটো হ'ল, এই গোটেই কথাবিলাক আপোনালোকে এবাৰ চিন্তা কৰিব যে এই চৰকাৰখন পুনৰ যদি আকৌ যদি আহে, তেতিয়াহ'লে এই চৰকাৰখনৰ ওচৰত আমি 100 টকা কেজিত চাউল কিনিব লাগিব, 200 টকাকৈ পেট্ৰলৰ দাম হ'ব, আৰু আমি খাবলৈ নাপাই, ৰোজগাৰ নহৈ কেৱল সকলো কথা ঢাকোন মাৰিবৰ কাৰণে হিন্দু মুছলমান কৰি থাকি পেলাই আমি অসমখন বাৰু ভাৰতবৰ্ষখন পিছুৱাই লৈ যাব লাগিব। আৰু এই 7 বছৰ দুটা কামেই কৰিলে গোটেই ভাৰতবৰ্ষত অধিকাংশ তেওঁলোকে 80% মহিলাক তেওঁলোকে হিতাধিকাৰী বনায়, আদানী আম্বানীক তেওঁলোকে এই কৰোণা
কৰোণা যোৱা কৰোণাটোৰ সময়ত আমাক সকলোকে ভিতৰত ভৰাই নটাকৈ এগ্ৰ' প্ৰাইভেট মানে কোম্পানী আদানীয়ে বনালে। আজি তাৰিখত আদানী 4 নম্বৰ ধনী পৃথিৱীৰ মানুহজন হ'ল। যোৱাকালি তেওঁ 11 নম্বৰলৈ আহিছে, কিন্তু 4 নম্বৰলৈ গ'ল। মুকেশ আম্বানীকো পিছুৱাই তেওঁ তালৈ গ'ল। গোটেই কৃষকৰ গোটেই ব্যৱস্থাটোকে তেওঁ গোটেই ফৰচুন মিঠাতেলৰ পৰা চাউলৰ পৰা গোটেই ব্ৰেণ্ডিং আদানীৰ হাতত গুচি গ'ল। আৰু তেওঁ কৃষকৰ কথা কয়, সবকি সাথ সবকি বিকাশৰ কথা কয়, কিন্তু কৃষকসকলে এতিয়াও আন্দোলন কৰি থাকিবলগীয়া অৱস্থা হৈছে। এই কথাবিলাক ৰাইজ আপোনালোকে ৰাজনৈতিকভাৱে সজাগ হওক। গতিকে মই বেছি দীঘলীয়া নকৰি এটাই কথা ক'ব বিচাৰিছোঁ, অষ্টলক্ষীৰ কথা কয়, অষ্টলক্ষীৰ কথা কয়। তেওঁ অসমৰ ভাল কৰা কথা কয়, গেছ তেল চাহ গোটেইবোৰ তেওঁলোকে লৈ গ'ল। চাহ শ্ৰমিকবিলাকৰ কথা, সীমা সমস্যাৰ কথা, বাংলাদেশৰ শিলা সীমা সমস্যাৰ কথা, সমাধানৰ কথা কয়। এই গোটেই কথাবিলাক আপোনালোকে এবাৰ চাব যে 7 বছৰত এজন প্ৰধানমন্ত্ৰীয়ে কিমান পৰোচনামূলক চল চাতুৰিৰ কথা কৈ ভাৰতবৰ্ষখনক পিছলৈ লৈ গ'ল। এই কথাবিলাক বোধগম্য কৰক, হৃদয়ংগম কৰক, নহ'লে যুৱ প্ৰজন্মৰ কিন্তু ভৱিষ্যত যে একেবাৰেই জুৰুলা সেই কথা কিন্তু আপোনালোকে পাহৰি গ'লে নহ'ব। গতিকে আৰু পিছত কথা ক'ম। 7 বছৰত ব্যৰ্থ এজন প্ৰধানমন্ত্ৰীয়ে গোটেই ভাৰতবৰ্ষখনৰ অৰ্থনৈতিকটো মেৰুদণ্ডডাল টচ নচকৈ ভাঙি পেলোৱাৰ পিছত আজিও যদি আমি কেৱল মুৰিক মুৰি কৈ থাকোঁ, তেতিয়াহ'লে মোৰ ছোৱালীজনী আপোনাৰ ল'ৰা ছোৱালীকেইটাৰ ভৱিষ্যত যে অন্ধকাৰ, তাত আৰু কিন্তু আমাৰ ক'বলগীয়া কথা একো নাথাকিব। বিজনেছ চিজনেছ সকলো খতম। কৰোণাৰ সময়ত ভাৰতবৰ্ষৰ 135 কোটি জনতাক বেজী দিয়াৰ আগত, তেওঁ ইনজেকশ্যন দিয়া ভেকচিনেশ্যন কৰাৰ আগত বাহ বাহ ল'বৰ কাৰণে হয়, এখন কাণ্ট্ৰি আন এখন কাণ্ট্ৰিক বিপদৰ সময়ত সহায় কৰিব লাগে, কিন্তু তেওঁ বাহ বাহ ল'বৰ কাৰণে আপোনাৰ, মই এগৰাকী অভিভাৱক, মোৰ ল'ৰা ছোৱালীক খাবলৈ নিদিয়াকৈ মই বাহ বাহ ল'বৰ কাৰণে বেলেগক খাবলৈ দিয়াটো সেইটো নৈতিক দায়িত্ব বুলি নকয়। প্ৰথম মোৰ দায়িত্বটো হৈছে মোৰ নিজৰ দেশৰ প্ৰজাক মই প্ৰটেকশ্যন দিয়া বা জনসাধাৰণক প্ৰটেকশ্যন দিয়া, তেতিয়াহে বাহ বাহ লোৱাৰ কথা। গোটেই 7টা বছৰ বাহ বাহ ল'লে, গতিকে এতিয়া দাড়ি চুলি ৰাখি কান্দি কুটি মানুহৰ পৰা আৱেগ সৃষ্টি কৰি পেলাই তেওঁ আকৌ 24 বৈতৰণী যদি পাৰ কৰাৰ সুবিধা ভাৰতৰ ৰাইজে দিয়ে, তেতিয়া তাতকৈ আৰু বুৰ্বকামী একো নহ'ব বুলি মই ভাবি আপোনালোকক কৈছোঁ। 7 বছৰত কি কি কাম কৰিলে তেওঁলৈ এটা টুইট আপোনালোকে সকলোৱে কৰক যে মন কী বাতত অসমৰ ৰাইজৰ লগত কথা পাতক, অসমৰ ৰাইজ কিমান অসন্তুষ্ট, ভাৰতৰ ৰাইজ কিমান অসন্তুষ্ট, আমাৰ লগত এবাৰ মন কী বাতত কথা পাতক। মই অনুৰোধ জনালোঁ যে তেওঁৰ যিসকল ভক্ত আছে তেওঁলোকে এইবাৰ মোৰ ফোন নম্বৰটো দিয়ক যে মই কথা পাতিম, মন কী বাতটোনো কেনেকুৱা সেইটোও চাওঁ। জকাই চুকৰ মানুহৰ লগত কথা পাতি পেলাই বাহ বাহ লোৱাতকৈ তেওঁলোকে আগতে কৈ থকা ৰেডি কৰা প্ৰম্পটাৰ হিচাপে ৰেডি কৰি থকা বিজেপিৰ সদস্যৰ লগত কথা পতাতকৈ এবাৰ আমাৰ লগত কথা পাতক। ডাইৰেক্ট নৰেন্দ্ৰ মোদীজীক ক'ম যে ৰাইজৰ মন কী বাতত ৰাইজে অসন্তুষ্ট, ৰাইজৰ পেটত ভাত নাই, ৰাইজৰ গাতটো অতি কাপোৰ কিনিবলৈ পইচা নাইকিয়া অৱস্থা হৈছে, ৰাইজৰ তেল ভৰাবলৈ ইন্ধন নাইকিয়া হৈছে। এই কথাখিনি এবাৰ মন কী বাতত ক'ম। আশা ৰাখিছোঁ প্ৰ'এক্টিভ চৰকাৰখনৰ মাননীয় মুখ্যমন্ত্ৰীজনে এইবাৰ 30 তাৰিখে মন কী বাতত নৰেন্দ্ৰ মোদীৰ লগত আমাক এপাক কানেক্ট কৰি দিয়ক। তেতিয়া তেওঁ গম পাব একচুৱেলি যিটো কথা তেওঁক মানে দি আছে, যিবিলাক তেওঁক ফিডবেক দি আছে, এইবিলাক ভুল ফিডবেক দি আছে, আৰু তেওঁক তোষামুখকাৰীসকলে বাহ বাহ দি থকাৰ কাৰণে তেওঁ যে নিজৰ গাতটো নিজেই খান্দি আছে এই কথাটো তেওঁ আন্দাজ কৰিব পৰা নাই। মই ডাইৰেক্টলি তেওঁক ক'ব বিচাৰিছোঁ যে আপোনাৰ গাতটো আপোনাৰ সেই তোষামুখকাৰীসকলে খান্দি দিছে, আপুনি এটাও ভাল কাম কৰিব পৰা নাই, সকলোবিলাক কামেই আপোনাৰ মানে ফেইল হৈছে। গতিকে আমাৰ পৰা শুনক যে ৰাইজ অসন্তুষ্ট কিমান। ফেচবুক টুইটাৰ এইবিলাক বন্ধ কৰিব নালাগে। 30 তাৰিখে আপোনাৰ প্ৰ'এক্টিভ চৰকাৰখনে আপুনি জকাই চুকৰ পৰা বিচাৰি লোৱা মানুহৰ দৰে আমাকো বিচাৰি লৈ পেলাই মন কী বাতত আমাক অংশগ্ৰহণ কৰাব বুলি ভাবি 7 বছৰে আপোনাৰ বিফলতাবিলাক ডাইৰেক্টলি আপোনাৰ লগত কথা পাতিম বুলি আশা ৰাখি মই এই ফেচবুক লাইভ ইমানতে বন্ধ কৰিছোঁ। ধন্যবাদ, শুভৰাত্ৰি।